নমস্কাৰ আপুনি চাই আছে সুপারফাস্ট মই রানা গগৈ লকডাউনৰ জৰ্জৰিত জনতাৰ ওপৰত মাথমার এবাৰ বাইহাটাৰ মদনপুৰত মুকলি হল টোলগেট 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত স্থাপন কৰা হৈছে এই টোলগেট নিৰ্মাণ সম্পূৰ্ণ নহুৱাকৈ মুকলি টোলগেট প্ৰতিবাৰ অহাজোৱাত ধৰিব লাগিব ধন বাগজান কাণ্ডক লৈ মুখ্যমন্ত্ৰী সমালোচনা গৌৰৱ গগৈৰ টিভি প্ৰচাৰৰ বাবেহে বাগজানলৈ গল মুখ্যমন্ত্ৰী কেমেৰাত ওলাবৰ বাবে গৈছিল অতুল বৰাও ডেৰগাঁৱৰ কৃতি শিক্ষাৰ্থীক অভিনন্দন অনুষ্ঠানত এই মন্তব্য বাগজানক লৈ ধৰ্মেন্দ্ৰ প্ৰধানলৈ চিঠি লিখিছিল গৌৰৱে বাৰে বাৰে চিঠি লিখি একো উত্তৰ নাপালো বুলি মন্তব্য জলসম্পদ বিভাগৰ দুৰ্নীতি চি আই ডি তদন্ত দাবী গগৈ অসমত দুজনৰ মুখ্যমন্ত্ৰী হোৱাৰ প্ৰতিযোগিতা চলিছে হেলিকপ্টাৰত উঠা কেমেৰাত ওলোৱাৰ প্ৰতিযোগিতা চলিছে বি টি চি নিৰ্বাচন স্থগিত যদিও চলিছে ৰণকৌশল বাগানপাৰা পৰিষদীয় সমষ্টিত বি পি এফ প্ৰাৰ্থী তৎপৰ দলীয় কৰ্মীৰে মত বিনিময় প্ৰাৰ্থী ফলিন্দ্ৰ বসুমতাৰীৰ বিভিন্ন দলৰ পৰা বি পি এফত যোগদান শতাধিক কৰ্মীক শীঘ্ৰে আৰু কেইবাশ লোকৰ যোগদানৰ সম্ভাৱনা ডিব্ৰুগড়ৰ লাহোৱালত মহিলাৰ মৃতদেহ উদ্ধাৰ ৰেণুকা কৰ্মকাৰ নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে পথাৰত উপঙি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো 14 জুনৰ পৰা সন্ধানহীন হৈ আছিল মহিলাগৰাকীৰ ৰেণুকা কৰ্মকাৰৰ ঘৰ লাহোৱালৰ মৰাপাটত পুনৰ কৰোনাত আক্ৰান্ত হৈছে চিকিৎসক গীতাৰ্থ বৰদলৈ নামৰ এজন চিকিৎসক আক্ৰান্ত হৈছে কভিড 19 চিকিৎসকজনৰ ঘৰ মহানগৰীৰ পূব খৰণীয়াত কিছুদিন পূৰ্বে কোকৰাঝাৰৰ পৰা আহিছিল চিকিৎসকজন জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে গীতাৰ্থ বৰদলৈক কোকৰাঝাৰৰ স্ক্ৰিনিং চেণ্টাৰত কৰ্মৰত আছিল বৰদলৈ চিল কৰা হৈছে পূব খৰণীয়াত থকা বাসগৃহ গুৱাহাটীত আজি নহয় ৰেণ্ডম টেষ্ট কাইলৈৰ পৰাহে সকলো কেন্দ্ৰত হ'ব নমুনা সংগ্ৰহ আৰক্ষী চিকিৎসা কৰ্মী প্ৰশাসনৰ লোকৰ নমুনা সংগ্ৰহ 50,000 কোভিড টেষ্টৰ পৰিকল্পনা স্বাস্থ্য বিভাগৰ বিভিন্ন স্থানত সংগ্ৰহ কৰা হ'ব এই নমুনা গোলাঘাটৰ এখন নাৰ্ছিং হোমত হাহাকাৰ দুজন লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হৈছে কভিড 19ত আৰু তাকে লৈ চাঞ্চল্য নাৰ্ছিং হোমত কাম কৰিছিল দুজন কোৱাৰেণ্টিনত আছিল দুজন টেকনিচিয়ান সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত কেলেংকাৰী হাইলাকান্দিত 20 কোটি টকাৰ কেলেংকাৰী কৃষক মুক্তিয়ে দাখিল কৰিছে এজাহাৰ এটা কল ৰেকৰ্ডিঙক লৈ সৃষ্টি হৈছে চাঞ্চল্য কংগ্ৰেছ কৰ্মী বাবুল লস্কৰ জাহান আহমেদ জড়িত অভিযোগ উত্থাপন হৈছে ফোন কলত উল্লেখ আছে কেলেংকাৰীৰ অনেক তথ্য কৰোনাৰ প্ৰভাৱত বন্ধ আঠগাঁৱৰ ব্যৱসায়িক প্ৰতিষ্ঠান স্বেচ্ছাই বন্ধ কৰি দিছে দোকান পোহাৰ 21 জুনলৈকে বন্ধ থাকিব ব্যৱসায়িক প্ৰতিষ্ঠান কৰোনাৰ দ্ৰুত সংক্ৰমণত ব্যৱসায়ীসকলৰ এই সিদ্ধান্ত একাংশই নিয়ম ভংগ কৰাৰ বিপৰীতে আঠগাঁৱত ব্যতিক্ৰমী নিদৰ্শন নাজিৰাৰ গেলেকীত গ্ৰেপ্তাৰ ড্ৰাগছ মাফিয়া কুখ্যাত মাফিয়া আজিম আলীক গ্ৰেপ্তাৰ কৰা হৈছে জব্দ কৰা হৈছে ড্ৰাগছ আৰু নগদ ধন মাফিয়াজনৰ বাসগৃহতো চলাইছে অভিযান নাজিৰাত চলাইছিল ড্ৰাগছৰ বেহা কৰিমগঞ্জৰ হাতীখিৰা চাহ বাগিচাত অঘটন পুত্ৰৰ বিৰুদ্ধে মাতৃক হত্যাৰ অভিযোগ বিকি গাৰা নামৰ যুৱকজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ দৈনিক সুৰাপান কৰি মাতৃক অত্যাচাৰ বিকি সুৰামত্ব পুত্ৰৰ অত্যাচাৰত মাতৃৰ মৃত্যু সন্দেহ ঘৰৰ পিছফালৰ কলগছৰ তলত উদ্ধাৰ কৰা হৈছে মাতৃৰ মৃতদেহ স্থানীয় ৰাইজে আৰক্ষীক গতালে বিকি শিৱসাগৰৰ কালুগাঁও হোলাপাৰাত কৰোনা আতংক বিনোদ ফুকন নামৰ লোকজন কৰোনাত আক্ৰান্ত 31 মে'ত বিয়া হৈছিল কন্যাৰ ফুকনৰ বিয়ালৈ অহা লোক সংক্ৰমিত হোৱাৰ আশংকা নাৰ্ছ হিচাপে কৰ্মৰত ফুকনৰ কন্যা সংস্পৰ্শলৈ অহা সকলো লোকৰ নমুনা সংগ্ৰহ ডাকঘৰৰ কৰ্মী বিনোদ ফুকনৰ নাই কোনো ট্ৰেভেল হিষ্ট্ৰী শিৱসাগৰত এতিয়া সৃষ্টি হৈছে গণসংক্ৰমণৰ আশংকা তিনিচুকীয়া সংঘটিত হৈছে অন্য এক অঘটন পাইপ ফুটি অহৰহ নিৰ্গত হৈছে তেল মাকুম বেতজান জংঘল লাইনত এই ঘটনা দুষ্কৃতিকাৰীয়ে তেল চুৰি কৰাৰ সন্দেহ সামান্য ফিৰিঙতিয়ে সৃষ্টি কৰিব পাৰে অগ্নিকাণ্ডৰ দৰে ঘটনা নুমলীগড়ত অব্যাহত হাতীৰ সন্ত্ৰাস প্ৰথমপি প্ৰাণ ৰক্ষা এটা পৰিয়ালৰ নুমলীগড় চাহ বাগিচাত জাকৰ পৰা ফালৰি কাটি অহা এটা বন্যহস্তীয়ে ঘৰ ভাঙি নষ্ট কৰে বাৰীৰ ফচল কভিড 19ৰ দৰে মহামাৰীক প্ৰত্যাহ্বান জনাই ভাৰ্গৱ বৰ্তমান মায়ানগৰী মুম্বাইত ব্যস্ত হৈ আছে নতুন ছবি নিৰ্মাণক লৈ এৱেকিংছ আৰু ব্লেক কেট নামৰ ছুটি ছবিৰ জৰিয়তে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্তৰত সফলতা লাভ কৰাৰ পাছত ভাৰ্গৱ শইকীয়াই ইতিমধ্যে বক্সি নামৰ পূৰ্ণাংগ ভৌতিক ফেণ্টাচি ছবিখনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে বুলি জানিব দিছে জম্মু কাশ্মীৰৰ ছপিয়ান জিলাত 3 সন্ত্ৰাসবাদী গুলীয়াই নিহত কৰে নিৰাপত্তা বাহিনীয়ে আজি পুৱাৰ ভাগতে ছপিয়ানৰ তুৰুকৱাগান নামৰ গাঁওখনত সেনা আৰু আৰক্ষীৰ যুটীয়া অভিযানত বহু সময় ধৰি চলা গুলীয়াগুলীত অচিনাক্ত সংগঠনৰ সন্ত্ৰাসবাদী কেইজন ধৰাশায়ী হয় গৰু চোৰা কেন্দ্ৰ কৰি কামৰূপৰ পালাৰা গাঁৱত তীব্ৰ উত্তেজনাৰ সৃষ্টি বিগত কিছুদিন ধৰি উত্তৰ কামৰূপ হাজো কমলপুৰ ৰঙিয়াৰ বিভিন্ন প্ৰান্তত গৰু চোৰৰ সন্ত্ৰাস অব্যাহত আছে লামডিঙত ভয়ংকৰ পথ দুৰ্ঘটনা লামডিং ডিপু সংযোগী পথত কোৱাৰেণ্টাইনলৈ ৰেল যাত্ৰী কঢ়িয়াই নিয়া AS09SC8033 নম্বৰৰ আল্ট্ৰা বাছৰ দুৰ্ঘটনা প্ৰথমে প্ৰাণৰক্ষা বাছৰ চালক আৰু হেণ্ডিমেনৰ কৰিমগঞ্জ চহৰৰ মাজমজিয়াত থকা লংগাই ৰোডৰ কালী মন্দিৰৰ চুৰি কাণ্ড গ্ৰিল ভাঙি লৈ যায় সোণৰ অলংকাৰ সহ নগদ ধন প্ৰায় 5 লাখ টকাৰ সামগ্ৰী চুৰি হ'ল বুলি জনায় মন্দিৰ কমিটীয়ে নগাঁৱৰ কঠীয়াতলীত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কঠীয়াতলী পথৰ জিৰণি চৰাত অৰ্ধনগ্ন অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত মহিলাগৰাকীৰ ঘৰ কামপুৰৰ বুলি সন্দেহ কৰা হৈছে এনক্লেভৰ দুটা আৱাসত চলালে লুটপাট গগন কলিতা আৰু ৰাজু দাসৰ বাসগৃহ চুৰিকাণ্ড লুটি নিলে কেইবা লাখ টকাৰ সা সামগ্ৰী এপাৰ্টমেণ্টটোৰ বি ব্লকত চোৰৰ লুটপাট আজিৰে পৰা 3 দিনলৈ জাগীৰোড নগৰৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ঘোষণা কৰিছে মৰিগাঁও জিলা প্ৰশাসন আৰু সদৌ জাগীৰোড ব্যৱসায়িক সন্থাই জাগীৰোডত যাতে কভিড 19ৰ গণসংক্ৰমণ হ'ব নোৱাৰে তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে মৰিগাঁও জিলা প্ৰশাসন আৰু সদৌ জাগীৰোড ব্যৱসায়িক সন্থাই
Corona Tonkor Mazote Arambo, BJP, Jonahompor Kobijan, Jagirudor, Jonahataran, or BJP, Korekore, BJP, Ahompode for Rajik, Upohapati, Potipakuria Salale, Eovizan. Lokhimpur, Raja Korekore, Hankor, Polo Sondas, Lokhimpur to Posit Hoy, Komolabari Potar, Bormuria Gar, Namkor Kewa, Hewazona, Akibat Le Hankor Graki, Corona Contra from Mazote, Raja Monokota Buzole Hankor Graki. Nolbari Borketri Homosti, Kosturba Ganti, Balika Vidyalay Sthapan Kora, Quarantine Kendro Korajon, Jubokor Dehot, Covid 19 positive dhora pore. Covid positive Sinakro Jubokjon, Nolbari Buri Nogoror, Ibahadur Rahman Buri, Janibo Kora Goise. Mohanogori Lal Gonesor, MK Jewelry Nika, Lootpatar Chesta, Jewelry Khonor Ting Kati, Lootpatar Chesta Durbitra, 2019 Borkor July Mahoto Dokaiti Hongotito Hosil Jewelry Khonor, Dindupurote Suka, Ostro Dekhai, Tini Durbitra Lutinisil Jewelry Khon, Pise Ebar Khobhagyo Krome, Eko Lutinibo Noarile Jewelry Khonor Pora. নতুন দিল্লীৰ ছত্ৰপুৰত অসমৰ যুৱতীৰ ৰহস্যজনক মৃত্যু আত্মহত্যাৰ সন্দেহ যুৱতী গৰাকীৰ নাম ফার্মি বৰা যুৱতী গৰাকীৰ ঘৰ অসমৰ তিনিচুকীয়া আৰু ইয়াৰে হৈতে সুপাৰফাষ্টৰ পৰা মৰাণা গগৈ বিদায় লৈছো নমস্কাৰ